এই বিধা হেক বিধা নহয়, মাংস আনিলে আকৌ আহিম, ঠিক আছে? তো হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এজি তো মানে আজি মাজুলীত আমাৰ শেষটো দিন, আমি দুৰাতি থাকিলোঁ, কিন্তু দুৰাতিৰ ভিতৰত মই এদিনো গান নুঠিলোঁ। কিন্তু মানে ঠাণ্ডা লাগিছে বুলি মানে গান নোধোৱা সেইটো কথা নহয়, মানে ইয়াত আকৌ পানীটো চেঞ্চ হৈ যাব বুলিহে মই গান নুঠিলোঁ, নহ'লেতো মই গা ধুৱেই। বাহানা নহয়, সঁচাকৈ মই গা ধুৱেই আকৌ। এদিন আমাৰ আঁতৰি এই আঁতৰি ৰুমতে আছিলোঁ, ধুনীয়াকৈ আমাক দেখভাল কৰিলে আৰু। দুদিন এই দুদিনটো মানে পঘাই বান্ধি থোৱা নিচিনা বান্ধি থ'লে, ঘৰলৈ যাওঁ বুলি কোৱা দেখিও মানে যাওঁ বুলি কওঁতো যাব নিদিলে। এইজনে আছে এই মহান ব্যক্তিজন, লাইটটো এইটো কেলে জ্বলাই ৰদে ধৰিছে নি আকৌ। এদিন আমাৰ তন্দা ধুনীয়াকৈ ওলাই বহি আছে, সেইটো কাৰণে এনেকৈ বহি আছে দেৱদাস্তি নিচিনা। তাৰপাছত আমি এপিনে এটা বস্তু পেক কৰি আছোঁ, ইউ কৰি আছে আৰু দে মোৰ হেলমেট অঁ ভাঙি পেলাই এইটো হেলমেট এইটো হিয়া নহয়। এতিয়া আমি বস্তুখিনি ভালকৈ পেক কৰিলোঁ, ভালকৈ মোৰ দেই লাগি থৈছে চলি গৈ। এতিয়া আমি বস্তুখিনি ভালকৈ পেক কৰিলোঁ, তাৰপিছত ৰুমৰ পৰা ওলাই যাম, তাৰপিছত বাই বাই টাটা মাজুলী আৰু। তো ফাইনেলি আমি এতিয়া ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহিলোঁ। এইকেইখন আমাৰ বাইককেইখন, এতিয়া আমি সকলোৱে যাব ৰেডি। ই লৈ আছে পিঠিত বেগ, ই লৈ আছে হাতত হেলমেট, এপিনে আঁতৰি আমাক বাই বাই দিব ৰখি আছে, আৰু এপিনে আঁতৰি লগৰ কেইজন দাদা বাই বাই আৰু দেই, ইমান চিন্তা কৰিব নালাগে। এই বিধা হেক বিধা নহয়, মাংস আনিলে আকৌ আহিম, ঠিক আছে? আনিবা নাই মাংস আনিবা ন, ভিডিঅ'ত কৈছে অকল দেই, সেইটো কাৰণে ভিডিঅ' বনাই থৈছোঁ, গম পাইছ নাই? পাছত দেখাম মানে আনিম বুলি যে কৈছিলে বুলি, গম পাইছে নহয়? বিন্দাচ মাংস আনিব না, থাকিলে নহ'ব। গম দা এতিয়া যাব লাগে, অঁ চাবি দিয়া, চাবি দিয়া, চাবি মোৰ লগতো নাই, সঁচাকে নাই? যা যা লৈ এনেকে হ'ল দে, বাই বাই। মোবাইলটো এটা গৈছিলোঁ দে, আকৌ নিব আহিছোঁ মানে। তো ফাইনেলি গাইছ, মাজুলীৰ পৰা আহি আহি এতিয়া বৰ্তমান আমি ঘৰ পালোহি, আৰু ই মোক থৈ গ'লহি উৎপল তালুৱে। এহে দাদা ঘৰ যা, ফুট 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 গজব বেজতি। এনেকৈ কোনোবাই ঘৰত থৈ যাব আহিলে এনেকৈ তাৰপিছত ঘৰলৈ খেদাই দিব লাগে, নেখেদাবা দেই, এনেকৈ কৈছোঁ, আমাৰ বেলেগ কথা। মই বল আছিলি নেকি, কি হৈছিলে তাত, কি হৈছিলে, কেলে ৰখিছিলি তাত? অঁ হয় নি, দাদা ঘৰ যা ফুট। তো ফাইনেলি গাইজ, গম পাইছে এতিয়া মই ঘৰত পালোহি, গৰমো উঠি আহিলে, একেৰাহে জেকেটডাল পিন্ধি অহা আৰু একেৰাহে বাইকত বহি অহা আৰু চলাই অহা, গাটো অলপ দুৰ্বল দুৰ্বল নাই লগা বাৰু, ডেকা লগ যাওঁছো ক'ত দুৰ্বল লাগিব ইমান সহজে। বাকী যিয়ে নহওক, এতিয়া কাপোৰ কানি সোপা চেঞ্জ কৰি লওঁ, তাৰপিছত আকৌ ভিডিঅ'টো আৰম্ভ কৰি আছোঁ, আৰম্ভ এনেও কৰি আছোঁ, আকৌ মাজৰ পৰা আকৌ আৰম্ভ কৰি আছোঁ, ঠিক আছে? তো চাই থাকিব।
তো ফাইনালি গাইস কাপুর চেঞ্জ কৰি হৈ গল আৰু কাপুর চেঞ্জ কৰি লগত লৰ আহিলো উৎপল হেতৰ ঘৰ মানে এই জনি কাৰণে আহিছো নহল নাহিলো হলে ব ধুনিয়াকে হাঁহি দিলিছোন ইজনি সৈতানি হাঁহটো দি দে হেতু নহয় হলে দেখাম বেলেগ নহয় দেখাম এই মানে সৈতানি হাঁহন এটা আছে আমি হে হাঁহিটো নামটো মানে দিছো সৈতানি হাঁহন আৰু এতিয়া এই ওলাইছে নামঘৰত যাবলৈ দেখিছে নহয় ধুনীয়াকে ওলাই লৈছে পিছে গা ধুলি জানো অ ধুলি ধুলি যদি তোলত যাম নহ'লে নাযাওঁ মানে বায়ে লগ ধৰিছে কি মই এটা নামঘৰত যাওঁ বুলি কৈছে সেইটো কাৰণে বাৰ লগত গৈ দিওঁ নামঘৰলৈ নে কি বল বল স্কুটি ঠেলা ষ্টাইল চাব দেই কেনেকৈ ঠেলিব বুজিছে নাই পৰিবই লৈছিলে তাই স্কুটি ঠেলোংগে ঠেলোংগে আ ওলালো ওলালো দেই ৰিক্স নাহিলে এনেকা খোলাই আছে কোনডাল বেগডাল বা বেগডাল চিনি পোৱা নাই আৰু এডাল আছে নে কোনডাল বা অ চিনি পালি দেই নকৈ বিয়া আহা আই ডো এক্সেল পকাই পকাই ও কৃষ্ণ কৃষ্ণ ও আঁতৰি দিং আঁতৰি দিং তো গাইছ এতিয়া যাওঁ এইপিনে গেটখন খোলা আছে বন্ধ কৰি লওঁ তো চব গৈ থাকোঁ আৰু নামঘৰলৈ বুলি হৈ গ'ল এতিয়া বন্ধ কৰি আৰু এতিয়া যাওঁ নামঘৰলৈ আৰু এইখিনি টাইমত এইখিনি টাইমত হওক বা ৰাতিপুৱা হওক বা যেতিয়াই হওক নামঘৰত যোৱা মজাটো এনেই বেলেগ মানে মনটো বেয়া হৈ থাকিলেও ভাল হৈ যায় কিন্তু এয়েহে নামঘৰ মানে ভিতৰত সোমাব এইজনী এজনী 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 এজনীহে নামঘৰ ভিতৰত সোমাব মই নোসোমাওঁ বাৰু মানে ড্ৰেছ দেখিছে নহয় কেনেকুৱা পিন্ধি আছোঁ মানে মই ঘৰৰ পৰা বাহিৰে বাহিৰে গুচি অহা যায় ইয়ালৈ এনেকুৱা ড্ৰেছ পিন্ধি মানে নামঘৰত নোসোমাওঁ মই বাহিৰতে থাকিম এই বাই যাব নামঘৰৰ ভিতৰত ধূপ জ্বলাব এতিয়া গৈ থাকোঁ তো গাইজ আহি থাকোঁতে থাকোঁতে মানে ৰাস্তাতে গৰু এজন লগ পালোঁ আগত আৰু এজনীয়ে ভয় কৈছে যাবলৈ তাৰপিছত এতিয়া মানে মোক কৈছে তই চলা বোলে তাই নচলা হেনো চলা একো নহয় কি পাৰিবি একো নহয় আহ পাৰিবি বল দেখিছে ন গাইজ আগত গৰু কি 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 অ এতিয়া মই গৰুখিনি অঁতাই দিমগে তাত গৈ পিনে এইক মানে এতিয়া অকলে পঠিয়াই দিলোঁ ৰিক্স নাহিলে এনেকা দেই ৰিক্স নাহিলে এনেকা পেলাই দিব লাগিলে অ তই গৈ ল তাৰপিছত যাম মই তোৰ লগত মই চলাং নেকি নতুন ড্ৰাইভাৰ যে ইমান মানে পাৰফেক্ট নহয় সেইটো কাৰণে মই পাৰ কৰাই দিওঁ কি ঠিক ধপচকৈ যদি পেলাই দিয়ে তাইয়ে ৰিক্স নাহিলে এনেকা বহি ল বহি ল পাৰ হৈ লওঁ দেই গাইছ তো এতিয়া ফাইনেলি আমি গৰুখিনি পাৰ হ'লোঁ মানে মই পাৰ কৰাই দিলোঁ এইখিনি গৰুখিনি পাবহি এতিয়া স্কুটি এখন গৰু এইখিনি বল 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 মই পাৰ কৰাই দিলোঁ বল বল ও কৃষ্ণ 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 কি কি ক'ত লাইটটো তাক লাইট নাই জ্বলা আকৌ নাই জ্বলা বল ইয়ে গৰুখিনি পাৰ কৰাই দিলোঁ আৰু লগৰ লগত এক চলাব দি দিলোঁ তেতিয়াহে শিকিব ন বেলেগ ছোৱালীয়ে বা পটককৈ শিকিব পাৰে আমাৰ এজনীহে গেঠলা মাৰি আছে কিবা এটা কেলে নোৱাৰা তই পটককৈ শিকিবলৈ কৃষ্ণ এতিয়া পাৰিবি আকৌ মুকলি জেগা যে তো এতিয়া গৈ লওঁ তো ফাইনেলি এতিয়া আমি নামঘৰ পাই গ'লোহি এয়া যাবলৈ ৰেডি যোৱা এয়া নামঘৰ পালোহি আমি যা যা ধূপ জ্বলাই যা তো এতিয়া আমাৰ শ্ৰীদেৱী ওলাই আহিলে নামঘৰৰ পৰা গাইজ তাই নামঘৰ ভিতৰত গ'ল কিন্তু কি প্ৰাৰ্থনা গালে মানে মই তাকেই মানে শুনি নাপালোঁ কি গালি তই মনৰ ভিতৰতে গালি ঔ চব যে শুনাকৈ গাব লাগিব সেইটো কথা নহয় ন হয় বাৰু তোৰ প্ৰাৰ্থনা মুখস্থ নাই যেন লাগিছে আছে তই এতিয়া গৈ থাকোঁ এনেকুৱা আমি ধেমালি কৰিয়ে থাকোঁ আমি বুলিয়ে নহয় বেলেগো কৰে বাৰু
কিন্তু আমি মানে ডাইরেক্ট দেখাই দিউ যে এনেকৈ ধেমালি কৈ থাকো বুলি হয় নে হয় বল বল ষ্টার্ট দে পাইবি নহয় বা চলাবলে পাইবি বিশ্বাস আছে নিজৰ ওপৰত আছে কৃষ্ণ তো ফাইনালি নামঘৰৰ পৰা আহি উৎপল হেতকত ভজা ভাত খাই মানে ফ্ৰাইডাইচ খাই এতিয়া আকৌ নিজৰ ঘৰলৈ বুলি উভতি আহিলোঁ নিজৰ ঘৰটো মানে আমি সৰু হোৱাকৈ এটা আয়োজন কৰিছোঁ এইটো কাৰণে আয়োজন কৰিছোঁ যে এহেঁতৰ ঘৰটো আজি মাক বাপেক নাই আমাৰ ঘৰটো আজি বাপেক নাই মাক আছে বা সেইজনী মাকজনী কিন্তু আমাৰ ঘৰত এতিয়া বাপেকহে নাই মানে বাপেক গ'ল পেহীহেঁতৰ সকাম ওলাই আজি মানে পেহীহেঁতৰ সকাম আছে এহেঁতৰ মাক বাপেক সেইটোও গৈছে তাত আহিও আমাৰ পাপাও গৈছে মানে তাকে বোলো কি কওঁ গোটেইকেইটা একে লগ হৈ ল'লোঁ তাৰপিছত বোলো এটা সৰু সুৰা আয়োজন কৰিয়ে দিওঁ সেইটো কাৰণে আয়োজন কৰি দিলোঁ এয়া মাছ দেখিছে এইপিনে এইখিনি মাছ মাছ কেলৈ খোৱা আছে কথাটো কৈ দে আমি যে মাংস নাখাই মাছ কেলে খাই সেইটো কথা কৈ দে সিহঁতৰ মানে মাজুলীত মাংস খাই খাই আমনি লাগি গ'লগে বোলে সেইটো কাৰণে মাছ খাওঁ বুলি ক'লে সেইটো কাৰণে মাছ খাব লৈছো অ সেইটোৱে কথাটো মানে মাজুলীত মানে মাংস পুৰা পুৰি পুৰি খোৱা হ'লতো সেইটো কাৰণে পেটটো অলপমান গৰবৰ হৈ গৈছিলে সেইটো কাৰণে বোলে এবাৰ মাছকে খাই দিওঁ হা নাই মাৰক চলে এতিয়া সৰু সুৰা আয়োজন এইপিনে আগত বাবা গোটেই মতাহে জানিবা তাই মতাহে জানিবাই ইঅ বোলে ইঅ হেনো এইপিনে মাছ দেখিছে দুবাৰ দুবাৰ নেদেখাং বা তথাপিও দেখাই দিছোঁ লোভ লাগক অলপ এতিয়া বনাই আছে এনেকৈ আমাৰ মানে ধুনীয়াকৈ লগ হ'লোঁ আমি গোটেইকেইটা তাৰপিছত সৰু সুৰা এনেকুৱা সৰু সুৰা মানে বেছি নহয় সৰু সুৰা আয়োজন হৈয়ে থাকে অঁ আমাৰ মেকুজনীক দেখুৱাই নাছিলোঁ ৰ'ব আমাৰ ঘৰৰ ভণ্টি আকৌ সৰু ভণ্টি অঁ মিনু এইপিনে চাই দিয়া আকৌ এইপিনে মিনু কৈ দে এতিয়া নকয় আৰু এইজনী আমাৰ মেকুৰীজনী এইজনী তই এতিয়া কাৰ্য চলাই লওক নে কি চলাই লওক আৰু তো ফাইনেলি গাইছ এতিয়া আমাৰ খোৱা টাইম হৈ গ'ল খোৱা টাইম হৈ গ'ল মই ৰখি আছোঁ এজনীয়ে কটিয়াই আছে মাও কটিয়াব লৈছে এইপিনে এই দুটা ৰখি আছে খাবলৈ বেলি নহয় অ' একোৱা জুইহে আমাৰ এইফালে একোৱাক বেলি বুলিয়ে কয় অঁ হয় নেকি আৰু এটা কথা আমি মানে চব্জি বনাই থকা সময়তে মোৰ লগৰজনো ওলালেহি অংকুৰ প্ৰতিম ওলালো খবৰ নিদিয়াকৈ ৱেনো দেখিলে এইখিনি হৈছে মোৰ ভাত এইপিনে আমাৰ মাতাশ্ৰী নালাগে বুলি কৈ লাজ কৰি আছে ধুনীয়াকে গান নাগাবি কপিৰাল লাগিব এতিয়া ভাত বাঢ়ি দিলে এতিয়া লোভ লাগি আছে খাই লওঁ আৰু জলদি জলদিকে নে কি খাই লওঁ এতিয়া ঠিক আছে খোৱা নাই দেখাওঁ কেলে তেনেকৈ চাই আছে বুলি এনেই হাঁহিছোঁ মই তেনেকৈ কিন্তু সঁচাকৈ সেইটো হাঁহি উঠা কথা দিয়ে নেটটো শ্ল' বোলে এটা এতিয়া বাকী যিয়ে নহওক ভাইকেইটা ধুনীয়াকৈ খাই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ তো গাইজ আজিলৈ ভিডিঅ'টো ইমানেই কিন্তু এইখিনিতে চাওকচোন পিছফালে কিমানবোৰ ধান আছে আপোনালোকে আহিব ৰিংকুহঁতৰ ঘৰলৈ মৰণা এটা দিম বুলি ভাবিছোঁ আপোনালোকে সহযোগ কৰি দিব থেংক ইউ ইমানখিনি লাগে যে আপোনালোকে চাই আছিলে বাই বাই